Hello, welcome back to my YouTube channel. Aji dekhabo goisu mon garden khon. Aru epine kon? Hi. Hi kwa? Aru epine kon? Pokla hoilo moi epine diba. Sitka, swa na epine. Kapu pihan hai. Baki bolok video to start koru. Mor garden dekham de aji. Sitka tumi tour diba ne? আগতকৈ কালেকশ্যন এতিয়া অলপ কমিছে মানে আগত সিজনাল ফ্লাৱাৰিং প্লান্টস বহুত আনিছিলোঁ মই বাট এতিয়া মাও অসুখীয়া প্লাছ মোৰ বিয়া হ'ল চ' অলপ দিগদাৰ হয় মেইনটেইন কৰিব ষ্টিল মই মান্থলি আহি পূৰা চাফ চিকুণ কৰি ফাৰ্টিলাইজাৰ দি থৈ যাওঁ বাকী আব্বা আম্মা আৰু কাকাই মিলি পূৰা পানী দি মেইনটেইন কৰি ভালকৈ ৰাখে আৰু যিমান পাৰে Actually, my amma has been very into gardening since all her life. Gute jibon with her mane government job aru ghor teo gardening mane it was a vital part of her life. So it's from her that I started it initially. Aru mor pora mor kira to mor kakaloi transfer hoi gol. Etu amar ghoror front side hoy mane starting ami jun to baranda buli kau. সব অসম মানে অসমত মানে সব আসাম টাইপ ঘৰত এনেকুৱা এখন বাৰান্দা পাবই য'ত টাব থাকিবই
And I personally think and believe that gardening is a tough hobby to hold. বহুত কেয়াৰ লাগে, এনেকুৱা নহয় যে প্লাণ্টছবোৰ আনিলে এদিন ৰুই দিলে হৈ গ'ল, তেনেকুৱা নহয়। আপুনি কেয়াৰ লৈয়ে থাকিব লাগিব। এনেকুৱা হয় কিছুমান প্লাণ্টছক আপোনাৰ ৰেগুলাৰ পানী দিব লাগে, কিছুমানক উইকলি দিব লাগে। প্লাছ গৰমত প্লাণ্টছবোৰ ৰ'দৰ পৰা বচাই জীয়াই ৰখাটোৱে বহুত ডাঙৰ এটা টাস্ক হৈ যায়। আমাৰ ঘৰত ৰ'দটো বিৰাটেই পৰে, ডিৰেক্ট ছানলাইট। এইটো আমাৰ গেৰেজ ঘৰ হয়। এইপিনে যোনবোৰ প্লাণ্টছক বেছি ছানলাইট নালাগে সেইবোৰ থৈ দিছোঁ অলপ প্ৰটেক্ট কৰিবলৈ হিটৰ পৰা। So that's it for today's video. I hope আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পাইছে do leave a comment and like কৰিব নাপাহৰিব। আৰু যিসকল নতুন মোৰ চেনেলটিলৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। Okay then, bye bye.